জৰাবদ্ধ হৈছে উমানন্দত আবদ্ধ বাঘটোক অৱশেষত বধ কৰিবলৈ সক্ষম হল বন বিভাগ পুৱাৰে পৰাই বিৰামহীন অভিযানৰ অন্তত বন ৰজাক ট্ৰেংকুলাইজ কৰিবলৈ সক্ষম হৈছে বন বিভাগে ইতিমধ্যে ট্ৰেংকুলাইজ কৰা বাঘটোক পিঞ্জৰাবদ্ধ কৰি চিৰিয়াখানালৈ স্থানান্তৰৰ প্ৰক্ৰিয়া আৰম্ভ কৰিছে বন বিভাগে পুৱাৰ ভাগত ব্ৰহ্মপুত্ৰৰ আহি উমানন্দত আশ্ৰয় লৈছিল ঢেকীয়াপতীয়া বাঘটোৱে বাঘটোক লৈ তীব্ৰ আতংকৰ সৃষ্টি হৈছিল উমানন্দৰ থকা লোকসকলৰ মাজত বাঘৰ আতংকৰ বাবে দিনৰ দিনটো বন্ধ ৰাখিব লগা হৈছিল উমানন্দৰ প্ৰতিখন দোকান পোহৰ দিনজোৰা প্ৰচেষ্টাৰ অন্তত বাঘটোক বন বিভাগে বধ কৰিবলৈ সক্ষম হোৱাত স্বস্তিৰ নিশ্বাস এৰিছে এতিয়া স্থানীয় লোকসকলে জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচাৰ্যই আমাক দেখুৱাই আহিছিল অঞ্জন ডেকাৰ সহযোগত সেইসমূহ দৃশ্য কেনেকৈ ট্ৰেংকুলাইজ কৰা হৈছিল দুটাকৈ ড'জ দিয়া হৈছিল প্ৰথমটো ড'জ আৰু দ্বিতীয়টো ড'জৰ পাছত পিঞ্জৰাবদ্ধ কৰিবলৈ সক্ষম হৈছে জালত পৰিবলৈ সক্ষম হৈছে জালখন পেলাই থোৱা হৈছিল যাতে পিঞ্জৰাবদ্ধ হোৱা বা ট্ৰেংকুলাইজ হোৱা বাঘটো পানীত নপৰে তাৰ বাবে চেষ্টা অব্যাহত ৰাখিছিল য'ত SDRF NDRF বাহিনী উপস্থিত হৈছিল আভ্যন্তৰীণ জল পৰিবহণ বিভাগ